আহে ভাল দেখে আর বেলেগে ভাল নেদেখে তই কি কান্দিছ আকৌ ৰাতি পুৱাই পুৱাই ভাত সাজৰ লগতে পুৰা আড্ডা চলি আছে আৰু আমাৰ ভিডিঅ'টি এই আড্ডাৰ পৰাই আজি শুৰু কৰিছোঁ। আশা কৰিছোঁ সকলোৰে চাগে ৰঙালী বিহু খুব ধুনীয়াকৈ চলি আছে। মায়ে কি বনাই আছে? কচুৰ তৰকাৰী মায়ে বহুত বেছি ধুনীয়া বনায়। হয়তো আটাইতকৈ বনাব জনা বস্তুৰ ভিতৰত কচুখিনিয়ে আটাইতকৈ বেছি ভাল বনায়। আৰু আমি কৰা নাই, ৰাতিপুৱা মই ভাত বনালোঁ, এই মাইনা আহিছে, তাইৰ ঘৰত কালি গৈ আমি কি কৰিছোঁ আপোনালোকে দেখিছে, আৰু আজি তাই আহি কি কৰিছে সেয়া চাওক। আৰু আপোনালোকে অনুভৱ কৰক বহাগ মাহৰ এনেকুৱা আড্ডাত বিয়া নোহোৱা ল'ৰা থাকিলে কি আড্ডা হ'ব পাৰে, যি হ'ব পাৰে সেয়াই বৰ্তমান ঘৰত হৈ আছে। আৰু নকয় ভাল, কাৰণ বুজিতো পাইছে সকলোৱে, গতিকে ভাল খবৰ খুব কম দিনতে আহি অহাৰ এটা আশা পাইছোঁ। দেখা যাওক, বিহু খোৱা পৰ্ব শেষে হোৱা নাই, মাইনা আহিছে যে, আৰু মাইনাৰ লগত তাইৰ বিয়াৰ পিছত, মানে আমাৰ বিয়াৰ পিছতে নেকি, নহয় মাইনাৰ বিয়াৰ পিছত আজি প্ৰথম তাইৰ লগত ফুৰিবলৈ যাম। আহিছিলে তাইৰে উঠিবি, মাইনা কালি আহিছিলে, গতিকে তাইৰ বিয়াৰ পিছত আমি দুয়োজনীয়ে আজিলৈকে ক'তো ফুৰিবলৈ যোৱা নাই, আৰু এতিয়া আমি বিহুৱান দিবলৈ যাম। বিহু বুলি আমি আহিছোঁ আমাৰ বাবুদাৰ সখী, মানে আমাৰ বাবুদাৰ বিয়াত বান্ধা সখী যে থাকে, দাদাক বিহুৱান দিবৰ কাৰণে আহিছোঁ। আৰু আচলতে মই কথা এটা ক'বলৈ বিচাৰিছোঁ, আমাৰ এই ব্যস্ত জীৱন যে সকলোৰে ব্যস্ততা, তাৰে মাজতে বিহু আহে, বিহু তিথি এইবিলাকত আমি সৰু ল'ৰা ছোৱালীবিলাকক যিখিনি মৰম স্নেহ সম্পৰ্কবিলাকৰ লগত আমি সকলোৱে দেখুৱাব লাগে। যদিও বাহিৰত থাকে আপোনালোকে ককাক আইতাক বা যেনেকুৱাকৈ নহওক, আমাৰ প্ৰতিটো সম্পৰ্ক সিহঁতক অলপ বুজাব লাগে। আজি চাওকচোন আমাৰ মইনা, এয়া মাইনাৰ ছোৱালী, মাইনা আছে, মা আছে, ইহঁত কিমান সুখী, ইহঁতে এইয়া চাওকচোন, সিহঁতে ভিডিঅ' কৰাটো যেনিবা জানিছেহে তাই, আৰু সিহঁতে কিমান এটা ফূৰ্তিত আচলতে আমি বিহুৱানখন দাদাজনক আমি দাদাৰ হাততো দি পঠিয়াব পাৰোঁ। কিন্তু বিহুৱান কি বস্তু, মৰম স্নেহ কি বস্তু, সম্পৰ্ক কি বস্তু, এইখিনি অলপমান সাম্যক জ্ঞান দিয়াৰ উদ্দেশ্যে আমি আজি সিহঁতক লৈ আহিছোঁ। লগতে আমি মানুহৰ তাত ফুৰিবও যোৱা হ'ল, এই কথাটোহে কৈছোঁ। সকলোৱে ট্ৰাই কৰিবচোন তেনেকৈ চলিবৰ কাৰণে, বহুত বেছি মনবিলাক ভাল হয় আৰু নিজেও থাকি খুব এটা শান্তি পোৱা যায়। ব্যস্ততো সকলোৱে হয়, তথাপিও তাৰে মাজতে আমি বহুতখিনি মিলাই চলিবলগীয়া হয়, আৰু আচলতে মনটোৰহে কথা, মনটো যদি থাকে তেতিয়া সকলো সম্ভৱ হয়। বিহু বুলি আহিলোঁ আৰু আহোঁতে আমি আচলতে ভাত খাম বুলি অহা নাছিলোঁ, কিন্তু একে হঠাতে ইমান এৰেঞ্জমেণ্ট কৰি ইমান ধুনীয়াকৈ ভাত খোৱালে আৰু লগতে দিলে গিফ্ট, আমাৰ এইফালে আহোঁ, খুব মৰমীয়াল মাতৃ এজনী সঁচাকৈয়ে। মোক আহোঁতে মই যে ভাত খোৱাকৈ অহা নাছিলোঁ, মেইন কথাটো কওঁ আৰু, ঘৰৰ ভিতৰত মোক মনে মনে মাতি নি ভাত মানে কি কি বনাইছে ক'লে, আৰু আমি ইমান ধুনীয়াকৈ বনাইছে, ভাত নাখাওঁ বুলি ক'ব নোৱাৰিলোঁ, খুব ধুনীয়াকৈ ভাত দিলে। এয়া আমাৰ দাদাৰ মানে দাদাৰ সখীৰ মা, মানে আমাৰো মা হয়, আৰু বাকী মানুহখিনিও আছে। দাদা অলপ আমাৰ গাড়ীৰ ডিকিত ভোট জলকীয়াৰ পুলিয়ে শোভাবৰ্ধন কৰিছে, কিয় লৈছোঁ জানিছে নহয়, আমাৰ তাতে নহয় আৰু এই বস্তাটোৱে ব্যৱস্থা কৰিব নোৱাৰিলোঁ। নাৰিকল দুটা লৈছোঁ বিহুত বুলি, পিঠা দিছে মায়ে, চাওঁ মায়ে এইফালে কি লাগে কোৱা, আৰু এতিয়া আমি যাব ওলাইছোঁ তেজপুৰলৈকে। তেজপুৰত যাব ওলোৱাৰ আগতে সদায় এইটোৱে এতিয়া কণ্ডিশ্যন, কি হৈছে কৈছে, ফ্ৰিজ লৈ যাম আকৌ, দেহাত ফ্ৰিজ লাগে, ঘৰৰ পৰা যোৱাৰ সময়ত কিবা নহয় কিবা ঘৰৰ বস্তু নিব পালে সঁচাকৈ বহুত বেছি ভাল লাগে। আৰু ইমানেই কাম কৰিলোঁ বিহুত, ইমানেই বেছি ব্যস্ত হ'লোঁ, এতিয়া যোৱাৰ সময়ত মানে কি কি নিব পাৰি সেয়া যোগাৰ কৰিব টাইম নাপালোঁ। অলপমান সন্ধিয়া হ'বলেই হৈছে আৰু মায়ে খুব যতনেৰে অলপমান পাণ দিছে, যিহেতু পাণখিনি লাগিয়ে থাকে আৰু ঘৰত থকা পাণ নিব পাৰিলে বহুত বেছি ভাল লাগে, আৰু সেইকাৰণে ঘৰৰ পাণ বুলি এইখিনিকে লৈ লৈছোঁ আৰু এবাৰ। আৰু অলপ কিবা কিবি নিব লাগিব, দেখিছেই নহয় কি কি ল'লোঁ ঘৰৰ পৰা, যাওঁ কেতিয়া আহিম আৰু ঠিক নাই, আৰু এইটো কেৱল আকৌ ভিডিঅ'ত দেখুওৱা নাই দেই, এইটো অৰিজিনেল হয় সদায় দিয়ে, কি
তই কিয় কান্দিছ আকৌ? আৰু এইও এতিয়া আজিকালি আহিব নোৱাৰে, মইনাক স্কুলত দিলে যে, সেইকাৰণে যাওঁ দে সৰু, বাই বাই। মাৰিলো ৰখা, আমি খ্ৰীষ্টমাছ দেখিছিলোঁ আৰু এতিয়া আমি গৈ আছোঁ পুনৰ কলে মা খ্ৰীষ্টমাছ নহয় তেজপুৰলৈকে, কিমান যে কিমান কান্দা কাটা, কি বুলি ক'ম, খুব বেছি বেয়া লাগে আচলতে। দুদিন ঘৰত থাকিলে আৰু আহোঁতে এনেকুৱা এটা পৰিৱেশ হয়, বহুত বেছি বেয়া লাগে। আজি কাৰ বাৰ্থডে মা? মইনা লগৰ ছোৱালী এজনীৰ জন্মদিন আৰু সেইকাৰণে আজি আমি অলপ সোনকালে আহিলোঁ। এতিয়া গৈ আকৌ সিহঁতৰ ঘৰলৈ যাব লাগিব, ইমান ব্যস্ততা আৰু তাৰে পিছত আহি উঠি মনৰ আমাৰ এফালে চোৱা, মনৰ লগৰ ছোৱালী এজনীৰ বাৰ্থডে আৰু সেইকাৰণে আচলতে আমি ইমান খেদা কৰি ৰাতি আহিছোঁ। আৰু জানিছেনে আজিকালি পাৰ্টি একেটাই হৈ থাকে আৰু আৰু আমাৰ ভিডিঅ'ত এই মানুহজনী আপোনালোকে বহুত সময়ত দেখি আহিছে, বহুত মানে কি মোৰ লাষ্ট মইনাৰ বাৰ্থডে তাৰ আগত তেনেকৈ দেখি আহিছে আৰু দেখি কিবা এটা অনুভৱ হৈছেনে? এই মানুহজনী ঘৰ তেজপুৰ চানমাৰীত হয়, মোকো বাৰু মেকআপ কৰি পোৱা নাই কিন্তু খুব ধুনীয়া মেকআপ কৰে, চাওক গেটআপ চাওক না, আগতে পাৰ্লাৰ আছিলে বাৰু কিন্তু এতিয়া তেওঁ নিজে ঘৰতে কৰে, যদি কাৰোবাক লাগে মোক কণ্টেক্ট কৰিব পাৰে, মই কণ্টেক্ট কৰাই দিব পাৰোঁ, একদম চিম্পল মেকআপ কৰা নাই এনেই। কিমান ধুনীয়া লাগিছে চাওক, তাহে ভাল লাগে আৰু বেলেগে ভাল নেদেখে। পুৰা মানে উদ্যমেৰে বিহু পাতিলোঁ, বিহু শেষ কৰিলোঁ আৰু জানিছে আমাৰ মইনাই বিহুত গ'লে হওক বা এনেই ঘৰলৈ গ'লে হওক তেজপুৰলৈ আহিবলৈ একেবাৰে মন নকৰে আৰু কান্দি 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 তাইৰ মাতটো একেবাৰে নাই, তথাপিও স্কুল গৈছে তেনেকৈয়ে, গাটো একেবাৰে বেয়া তাইৰ, মানে তাইৰ দুখতে গা বেয়া হৈ যায় আচলতে, ইমান বেছি বেয়া, আৰু স্কুল নগ'লেতো নহ'ব, গতিকে তাইও তাইৰ স্কুল গ'ল, এতিয়া আমিও নিজে নিজে কামবিলাকত ব্যস্ত হৈ যাওঁ। আৰু চিৰাজুলিত আৰম্ভ কৰা এই ভিডিঅ'টি মই তেজপুৰ আহি পাই শেষ কৰিলোঁ, কেনেকুৱা লাগিল সেয়া কমেণ্ট নকৰাকৈ নাথাকিব। আৰু এটা কথা আপোনালোকক কওঁ, অনুগ্ৰহ কৰি ভিডিঅ'খিনি যদি ভাল পায় শ্বেয়াৰ কৰি দিব আৰু ফেচবুকত যিসকলে চাই আছে আমাৰ পেজটো প্লিজ ফ'ল' কৰি ল'ব। বাই বাই।